নমস্কাৰ জীৱন ৰেখা চেনেললৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল বিয়াৰ নিমন্ত্ৰণী পত্ৰখনত ভগৱান গণেশৰ ফটো কিয় দিয়া হয় জানেনে ভগৱান গণেশ নিমন্ত্ৰণী পত্ৰৰ ওপৰত কিয় বিৰাজমান হৈ থাকে বন্ধু বান্ধৱীসকল ভগৱান গণেশৰ পূজাও বহুত মহত্বপূৰ্ণ হয় যিকোনো কাৰ্যত সফলতা পাবলৈ মনোকামনা পূৰ্ণ হ'বলৈ বা কোনো সংকটৰ পৰা পৰিত্ৰাণ পাবলৈ আগতে প্ৰথমে ভগৱান গণেশকেই পূজা কৰা হয় যিকোনো পূজা কৰা আগতেই ভগৱান গণেশকে পূজা কৰা হয় তেওঁ প্ৰথম পূজ্য যেতিয়া কোনো ব্যক্তিৰ আকস্মিক সংকটৰ আশংকা আহে শাৰীৰিক মানসিক তথা আৰ্থিক সমস্যাই জুৰুলা কৰে তেন্তে এনে সময়ত ভগৱান গণেশক আৰাধনা কৰিলে বা পূজা কৰিলে বিশেষ শুভ ফল পায় ভগৱান গণেশেই হৈছে সকলো দুখৰ পালনহাৰ সত্তাকৰ্তা বুদ্ধিৰ দেৱতা হয় প্ৰথম পূজনীয় ভগৱান গণেশ সেয়েহে সকলো কৰ্মৰ আগতে প্ৰথমে ভগৱান গণেশক পূজা কৰা হয় তেওঁ দৃষ্টিয়ে সকলো প্ৰেৰণা দিয়ে তেওঁ দুটা দাঁত এটা আধা ভগা মানে অসম্পূৰ্ণ আৰু আনটো সম্পূৰ্ণ সম্পূৰ্ণ দাঁত শ্ৰদ্ধাৰ প্ৰতীক আৰু অসম্পূৰ্ণ দাঁত বুদ্ধিৰ প্ৰতীক তেওঁ দুটা সৰু চকুৰে মনুষ্যক সুখ দৃষ্টিৰ প্ৰেৰণা দিয়ে দীঘল সৰু থাকে মানে নাকে বহুত দূৰলৈ শুঙাৰ সমৰ্থ থাকে দূৰ দূৰসীতাৰ মনা যায় ইয়াক সকলো কথাৰ তেওঁ জ্ঞান আছে শাস্ত্ৰ অনুসৰি ভগৱান গণেশক সকলোৱে সত্তাকৰ্তা মনা যায় সেয়েহে বিবাহৰ নিমন্ত্ৰণী পত্ৰত তেওঁ ফটোৰ অংকিত কৰা হয় বিৰাজমান হৈ থাকে যাতে বিবাহৰ কোনো বিপদ বাধা বিঘিনি আদি নাহে এইটো পৰম্পৰা বহুত পুৰণিকালৰ পৰা চলি আহিছে বিঘ্নহৰ্তা ভগৱান গণেশৰ এই ৰূপ গোটেই জগতৰ প্ৰাণীৰ ব্যৱহাৰ আৰু মৰ্যাদাৰ বিশেষ সীমাত থাকে তেওঁ মানে ভগৱান গণেশে সকলো কৰ্ম কোনো বিঘিনি নোহোৱাকৈ সম্পূৰ্ণ কৰে ভাৰতীয় পৰম্পৰা অনুসৰি সকলো কাৰ্য আৰম্ভণিতে ভগৱান গণেশক পূজা কৰা হয় শিক্ষা আৰম্ভণি বা কোনো বেপাৰ আৰম্ভণি বা কোনো নতুন গাড়ী কিনিলে প্ৰথমে সদায় ভগৱান গণেশকে মনা যায় এনে কোনো কৰ্মই নাই ভগৱান গণেশৰ অবিহনে মনা যায় যিহেতু ভগৱান গণেশ বুদ্ধিৰ আৰু বিবেকৰ দেৱতা বুদ্ধিৰ পৰাই বিবেক আহে গতিকে দুয়ো একেলগে যিকোনো কৰ্মই সকলোৱে সফলতা পাব পাৰি আমি পূজা ভগৱান গণেশক পূজা কৰোঁ যাতে সময়ৰ শুদ্ধ বিচাৰ ল'ব পাৰোঁ যদি বিচাৰে ভুল হয় তেনেহ'লে সকলোবোৰ দেখোন খেলিমেলি হৈ যাব ধনৰ অপব্যয় হোৱা দেখা যায় বিচাৰ ভুল হ'লে সেয়ে ভগৱান গণেশৰ ফটো বিয়াৰ নিমন্ত্ৰণী পত্ৰত দিয়া হয় বিঘ্নহৰ্তা বুলি কোৱা হয় তেওঁ হালধীয়া ভোগ অৰ্পণ কৰিব লাগে তেওঁ বা কোনো দুখীয়া ব্যক্তিক খোৱালেও তেওঁ কৃপা লাভ কৰে আশা কৰি ভিডিঅ'টোৱে কিছু উপকৃত কৰিব ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিয়ে বেল আইকনটো টিপি থ'ব বুলি আশা ৰাখিলোঁ নমস্কাৰ।